বহুতে ভাল খবৰ বন্ধুসকল, 92টা পোষ্ট খালি হৈছে ছিকিউৰিটি অফিচাৰ আৰু এছিষ্টেণ্ট ছিকিউৰিটি পোষ্ট। আপোনালোকে এই পোষ্টকেইটাত যদি আপোনালোকে মাত্ৰ 10 পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব পাৰিব। আৰু আপোনালোকে কি কি ডকুমেণ্টছ লাগিব বা আপোনালোকে কেনেদৰে এপ্লাই অনলাইন কৰিব সম্পূৰ্ণ প্ৰচেছখিনি জানিবলৈ এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধুসকল, মই কুলজিত আৰু আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টোলৈ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম 92টা পোষ্ট ওলাইছে ছিকিউৰিটি অফিচাৰত। আপোনালোকে কি কি ডকুমেণ্টছ লাগিব, কি কি কৰিব লাগিব সম্পূৰ্ণ প্ৰচেছ জানিবলৈ এই ভিডিঅ'টো আপোনালোকে নিশ্চয় শেষলৈকে চাই থাকিব। অৰ্গেনাইজেশ্যন নাম হৈছে ভাবা অটমিক ৰিচাৰ্চ চেণ্টাৰ। টাইপ অফ এমপ্লয়মেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয়। টোটেল ভেকেঞ্চি আছে 92টা পোষ্ট আছে। লোকেশ্যনটো হৈছে মুম্বাইত হ'ব আপোনালোকৰ চাকৰিটো। পোষ্টটোৰ নাম হৈছে এছিষ্টেণ্ট ছিকিউৰিটি অফিচাৰ আৰু ছিকিউৰিটি গাৰ্ড পোষ্ট। অফিচিয়েল ৱেবছাইট হৈছে www.brc.gov.in। আৰু বন্ধুসকল, আপোনালোকে এই পোষ্টকেইটাত অনলাইন যোগে আপোনালোকে আবেদন জনাব লাগিব। আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে, অৰ্থাৎ আপোনালোকৰ এপ্লাই অনলাইন ষ্টাৰ্ট হৈছে 16/11/2019 পৰাই ষ্টাৰ্ট হৈছে। আৰু লাষ্ট ডেট অৰ্থাৎ ইয়াৰ অন্তিম তাৰিখ চাব গ'লে 16/12/2019 চলি থাকিব। ডিটেইলছ অফ ভেকেঞ্চি আৰু ভেকেঞ্চিসমূহ ওলাইছে। প্ৰথম পোষ্টটো হৈছে এছিষ্টেণ্ট ছিকিউৰিটি অফিচাৰত আছে, 19টা পোষ্ট ছিকিউৰিটি গাৰ্ডত আছে, 73টা পোষ্ট। টোটেল পোষ্ট আছে 92টা পোষ্ট। আৰু ইয়াত প্ৰাৰ্থীজনক কোৱালিফিকেশ্যন ডিটেইলছ বিচাৰিছে। প্ৰাৰ্থীজন 10 পাছ কৰা হ'ব লাগিব। যদি আপোনালোকে ডিগ্ৰী পাছ কৰিছে যিকোনো ইকুইভেলেণ্ট ৰেকগনাইজ বোৰ্ডৰ পৰা, তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব পাৰিব। আৰু বন্ধুসকল, যদিহে আপোনালোকে আৰ্টচ নাইবা ছায়েন্স নাইবা কমাৰ্চৰ পৰাও যদি পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব পাৰিব। এই চথাত বয়সৰ সীমা চাব গ'লে প্ৰাৰ্থীজনৰ 18 বছৰ হ'বই লাগিব আৰু মেক্সিমাম 32 বছৰৰ ওপৰত আপোনালোকৰ হ'ব নালাগিব। তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব নোৱাৰিব। যদি 32 বছৰৰ ওপৰত হৈ গৈছে আপোনালোকে এপ্লাই অনলাইন কৰিব নোৱাৰিব। চেলাৰী অৰ্থাৎ দৰমহা চাব গ'লে আপোনালোকৰ 18,000 টকাৰ পৰা আৰম্ভণি হ'ব আৰু 35,400 টকালৈকে আপোনালোকৰ দৰমহা হ'ব। আৰু আপোনালোকক ছিলেকশ্যন কৰিব, প্ৰথমতে লোৱা হ'ব আপোনালোকৰ ৰিটেন এক্সাম আৰু তাৰপিছত লোৱা হ'ব আপোনালোকৰ ইণ্টাৰভিউ যোগে ছিলেকশ্যন কৰিব। এতিয়া আপোনালোকে এপ্লাই কেনেকৈ কৰিব, এপ্লাই অনলাইন মাধ্যমেৰে জনাব লাগিব তথা অফিচিয়েল লিংকত ভিজিট কৰিব লাগিব www.brc.gov.in। আৰু বন্ধুসকল, যদিহে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব খুজিছে বা আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলিছে, তেতিয়াহ'লে আপোনালোকে যদি এই পোষ্টকেইটাত এপ্লাই অনলাইন কৰিব খুজিছে, তাৰ আগতে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত থকা অফিচিয়েল নটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পোষ্টকেইটাত আপোনালোকে এপ্লাই অনলাইন কৰিব। আৰু বন্ধুসকল, ইয়াৰ এপ্লাই অনলাইন ষ্টাৰ্ট হৈছে, আগতেও কৈ দিলোঁ, 16/11/2019 পৰা ষ্টাৰ্ট হৈছে আৰু 6/12/2019 চলি থাকিব। অফিচিয়েল লিংক তথা নটিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ। তাত গৈ আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পোষ্টকেইটাত আপোনালোকে এপ্লাই অনলাইন কৰিব। তো ধন্যবাদ বন্ধুসকল, আজিৰ বাবে সৰু ইনফৰ্মেশ্যন আছিল। যদি ভিডিঅ'টো ভাল লাগিলে ডাঙৰকৈ লাইক কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে এই চেনেলত প্ৰথমবাৰ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব। ধন্যবাদ বন্ধুসকল, পুনৰ লগ পোৱা আশাৰে আজিলৈ। বাই জয় আই অসম।